আৰু হাতমুৰাৰ মঠাউৰি ভঙাৰ ফলত সৃষ্টি হৈছে প্ৰলয়। আমি কালি পুৱাৰ ভাগৰে পৰা যেতিয়া হাতিমুৰা মঠাউৰি কথা বারম্বার আমি কৈ আহিছো হাতিমুৰা মঠাউৰিত কেনে ধৰণে কালি মঠাউৰি ভাঙিছিল সেই কথা আমি জনায় গৈছিলোঁ পুনপটিয়া কৈ আমি দেখুৱাই গৈছিলোঁ দৃশ্য আমি দেখুৱাই গৈছিলোঁ আৰু তাৰ পিছতে অৰ্থাৎ নিখাৰ ভাগত কলিয়াবৰ হাতিমুৰা মঠাউৰি পৰিদৰ্শন কৰে মুখ্যমন্ত্রী হিমন্ত বিশ্ব শর্মায় মঠাউৰি ভঙা ঘটনাৰ তদন্তৰ নিৰ্দেশ দিয়ে মুখ্যমন্ত্রী গৰাকীয়ে ইফালে বান কিছু কমিলে ভগ্ন মঠাউৰি অত্যাধুনিক পদ্ধতি জিও বান্ধেৰে মেৰামতি কৰা হ'ব বুলিও ঘোষণা কৰা হয় উল্লেখযোগ্য যে ব্ৰহ্মপুত্ৰৰ বাহনী পানীয়ে হাতিমুৰা মঠাউৰি ভঙাৰ কলিয়াবৰ বিস্তীর্ণ অঞ্চল প্লাবিত হয় প্রায় 17খন গাঁও প্লাবিত হৈছে মঠাউৰি ভগাৰ পিছতে নিমিষতে পানী উফন্দি আহে কলং নৈ উফন্দি আহে স্লুইজ গেটৰ কাষতে মঠাউৰি এটা অংশ ছিগি ভাবুকি কঢ়িয়াই আনিছে এতিয়া মধ্য অসমলৈ আনহাতে ছবছৰ পূৰ্বেও ভাঙিছিল হাতিমুৰাৰ মঠাউৰি আৰু হাতিমুৰাৰ মঠাউৰি প্ৰথমতে যিহেতু নতুনকৈ নিৰ্মাণ কৰাৰ পিছতে তাত যিহেতু নিগৰী পানী বোৱাৰ পৰৱৰ্তী সময়ত কোৱা হৈছিলে তেওঁলোকক কোৱা হৈছিলে বিভাগটোক কোৱা হৈছিলে জনোৱা হৈছিলে দেখুওৱা হৈছিলে দল সংগঠন গৈছিল কিন্তু ফুটুকাৰ ফেন তেওঁলোকে কথাখিনি গুৰুত্ব নিদিলে যিয়ে নহওক সেই সবিস্তাৰে আমি যিহেতু কালি জনাই গৈছিলোঁ ইয়াৰ নিশাৰ ভাগৰ দৃশ্য ইয়াত নিশা মুখ্যমন্ত্ৰীগৰাকী গৈ হাতিমুৰা বান্ধত তেওঁ থিয় দিয়ে তেওঁ চাই গোটেই কথাখিনি তেওঁ পৰ্যবেক্ষণ কৰে তদন্তৰ নিৰ্দেশ দিয়ে আৰু অৱশ্যে সেই সমস্যা তেওঁ সংগতিছে এয়া মন্ত্ৰী কেশৱ মহন্ত তেওঁৰ সৈতে আছে আৰু লগতে তেওঁ গোটেই পৰিস্থিতিটো তেওঁ পৰ্যবেক্ষণ কৰে কালি তেওঁ যিহেতু এক দীঘলীয়া কাৰ্যসূচী আছিলে তেওঁ নুমলীগড় বা বোকাখাটৰ বিভিন্ন অঞ্চল তেওঁ পৰিদৰ্শন কৰিছিলে শিবিৰসমূহলৈ তেওঁ গৈছিলে কিন্তু যিহেতু পুৱাৰ ভাগতে এই বান ছিঙিছে আৰু লগতে এটা কথা উল্লেখ কৰিব পাৰি যে হাতিমুৰা স্লুইজ গেট নিৰ্মাণ কৰাৰ কিছুদিনে মুকলি কৰা আজি ৰাতিপুৱা অনাকাংক্ষিতভাৱে হাতিমুৰা যিটো আমাৰ ছুইচ গেটৰ সমীপত আমাৰ ডাঙৰ এটা ক'ব গ'লে দুৰ্ঘটনা হ'ল আৰু ব্ৰহ্মপুত্ৰৰ বাঢ়নী পানীয়ে মঠাউৰিটো ভাঙি দিলে প্ৰায় এটা বিস্তীৰ্ণ অঞ্চল কলিয়াবৰ সমষ্টিৰ জলমগ্ন হৈ পৰিছে ব্ৰহ্মপুত্ৰৰ পানী আজি দুপৰীয়াৰ পৰা অলপ কমিব আৰম্ভ কৰিছে ডিব্ৰুগড় যোৰহাট আৰু কলিয়াবৰ পৰ্যন্ত ব্ৰহ্মপুত্ৰৰ পানী হ্ৰাস হোৱাৰ ইংগিত পোৱা গৈছে আৰু ৰাতিপুৱাৰ পৰা ইয়াতে 2-3 চেণ্টিমিটাৰ পানী কমিছে যদি অহাকালিলৈও পানী কমি থাকে তেতিয়াহ'লে আমি লাহে কৰি জিঅ' টিউব দি পেলাই মঠাউৰিটো বনাব পাৰি নেকি তাৰ আমি এটা প্ৰচেষ্টা কৰিম সাময়িক হ'ব তথাপিতো জিঅ' টিউব দি যদি আমি বনাওঁ বা বনাব পাৰোঁ তেতিয়াহ'লে কিছু অন্তত আমি সকাহ পাব পাৰিম কলংখনো যিহেতু চাফা হৈ আছে আৰু পানীটো যদি ব্ৰহ্মপুত্ৰৰ কমে তেতিয়াহ'লে কিছু পানী কলঙেদিও যাব পাৰিব আৰু কিছু পানী ব্ৰহ্মপুত্ৰলৈ উভতি আহিব এইখিনি আশাই কৰিব পাৰি একোতো ক'ব নোৱাৰি অহাকালি বৰষুণ হয় কি হয় দুখজনক এটা ঘটনা আমি ৰাইজক যিমান পাৰোঁ সাহায্য সংস্থাপন তাৰ কাৰণে আমি চেষ্টা কৰিম আজি মই নিশা চাই গ'লোঁ আৰু জিলা উপায়ুক্তক মই অনুৰোধ কৰিছোঁ নিৰ্দেশ দিছোঁ যাতে কোনো মানুহে ৰিলিফৰ ক্ষেত্ৰত কোনো কষ্ট নাপায় আজিও অপৰিৱৰ্তিত কাজিৰঙাৰ বান পৰিস্থিতি আৰু এতিয়াও পানীৰ তলতে আছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যান আৰু ব্ৰাঘ্য সংৰক্ষিত বনাঞ্চলৰ বিস্তীৰ্ণ এলেকা বানৰ মাজত দিক বিদিক হেৰুৱাই যেনি তেনি ঢাপলি মেলিছে বন্যজন্তু এনে পৰিস্থিতিত আমি দেখুৱাম এটা গড় পোৱালিকে ধৰি 4টা বন্যজন্তুৰ মৃত্যু হৈছে কাজিৰঙাৰ বানত উদ্ধাৰ কৰা হৈছে 24টা বন্যজন্তু শেহতীয়া তথ্যমতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যান আৰু ব্ৰাঘ্য সংৰক্ষিত বনাঞ্চলত 223টা বন শিবিৰৰ ভিতৰত প্লাবিত হৈছে 167টা বন শিবিৰৰ এলেকা মুখ্যমন্ত্ৰীগৰাকীয়ে তাতো তেওঁ পৰিদৰ্শন কৰিছে কালি মুঠৰ ওপৰত তেওঁ বিশেষকৈ
বিভিন্ন অঞ্চললৈ তেওঁ গৈছে আৰু গৈ তেওঁ গোটেই কথাখিনি তেওঁ পৰ্যবেক্ষণ কৰিছে নুমলীগড়লৈ কালি গৈছিলে আৰু ইয়াত তেওঁ কাজিৰঙাটো তেওঁ পৰিদৰ্শন কৰিছে কাজিৰঙা পৰিদৰ্শন কৰি আটাইখিনি কথা তেওঁ বুজ লৈছে মুঠৰ ওপৰত যি ধৰণে এটা বান বিভীষিকাৰ সৃষ্টি হৈছে তাত কিন্তু মুখ্যমন্ত্ৰীগৰাকী বহি থকা নাই তেওঁ কালি পুৱাৰ ভাগৰে পৰা এনেধৰণে ব্যস্ত হৈছে আৰু আনকি আমি কৈছোঁ যে হাতীমুৰাটো তেওঁ বাদ দিয়া নাই হাতীমুৰা তেওঁ নিশাৰ ভাগত গৈ তেওঁ মথাউৰিত উপস্থিত হৈছে কাজিৰঙাৰ কিছু ভিজুৱেলছ দেখুৱাইছোঁ বনাঞ্চল জলমগ্ন হৈ পৰিছে এয়া 167টা বন শিবিৰ এলেকা পানবাৰী হালধিবাৰী কাঞ্চনজুৰি আদি কৰিডৰৰ লগতে ৰাষ্ট্ৰীয় উদ্যানৰ কাষৰীয়া বহু এলেকাইদি জাকে জাকে বন্যজন্তু 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি গতি কৰিছে কাৰ্বি পাহাৰলৈ তদুপৰি বাঘকে ধৰি গড় মহ হৰিণা আদি একাংশ বন্যজন্তুৱে ইতিমধ্যে হাইলেণ্ডসমূহত আশ্ৰয় লৈছে 37 নং ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰলৈ গতি কৰা বন্যজন্তুৰ যাতে যান বাহনত খুন্দাত হতাহত নহয় তাৰ বাবে বন আৰক্ষী আৰু পৰিবহণ বিভাগো সষ্টম হৈ আছে মুঠৰ ওপৰত তাত সষ্টম হৈ আছে কাম কৰি আছে মঙলবাৰে কাজিৰঙাৰ বান পৰিস্থিতি এইদৰে পৰিদৰ্শন কৰিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বিতুপন আছে আমাৰ সৈতে সংযুক্ত হৈ বিতুপনৰ সৈতে আমি পোনপটীয়াকৈ যাম আৰু দেখুৱাম বিতুপন আপোনাৰ ওচৰলৈ আহিছোঁ কালি মুখ্যমন্ত্ৰীগৰাকীয়ে পৰিদৰ্শন কৰিছে তেওঁ যি বান পৰিস্থিতি আজি কেনেকুৱা আজি কিছু আপডেট আপোনাৰ পৰা জানি হয় নিশ্চয় পাব নিশ্চয় আচলতে কাজিৰঙাৰ বান পৰিস্থিতি বৰ্তমান অপৰিৱৰ্তিত অৱস্থাত আছে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ তথা ব্যাঘ্ৰ সংৰক্ষিত বনাঞ্চলৰ 230টা বন শিবিৰৰ ভিতৰত বৰ্তমান 167টা বন শিবিৰ জলমগ্ন হৈ আছে আচলতে বানৰ কবলত পৰিছে আৰু বিভিন্ন বন্যপ্ৰাণী আচলতে গঁড় হাতী পহুকে ধৰি ঢেকীয়া পদে বাঘকে ধৰি বিভিন্ন বন্যপ্ৰাণী আমি দেখিছোঁ যে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যি 144টা হাইলেণ্ড আছে সেই হাইলেণ্ডত একাংশই আশ্ৰয় লৈছে যদি আন একাংশই 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰি কাৰ্বি পাহাৰৰ দিশে ধাৱমান হৈছে আৰু কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ যিকেইটা মূল এনিমেল কৰিডৰ হালদিবাৰী পানবাৰী কাঞ্চনজুৰি বুঢ়া পাহাৰৰ কাৰণে যিকেইটা এনিমেল কৰিডৰ আছে সেই এনিমেল কৰিডৰেদি যাকে যাকে হৰিণা পাৰ হৈছে যাকে যাকে পহু পাৰ হৈছে আৰু সেইসমূহক সুৰক্ষা দিবলৈ 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত সুৰক্ষা দিবলৈ পৰিবহণ বিভাগ আৰক্ষী আৰু বন বিভাগে যুটীয়াভাৱে তেওঁলোকে দিনে নিশাই অভিযান চলাই গৈছে আৰু সেইকাৰণে আচলতে পূৰ্বৰ তুলনাত চলিত বানত যি গাড়ী দুৰ্ঘটনাত বন্যপ্ৰাণী মৃত্যু হয় সেয়া হ্ৰাস পাইছে তথাপিও কিন্তু দুটা পহু বাহনৰ খুন্দাত ইতিমধ্যে মৃত্যু হৈছে বুলি আমি জানিব পাৰিছোঁ এটা গড় পোৱালি বানত মৃত্যু হৈছে আৰু বানত বানপানীত আচলতে 4টাকৈ পহুৰ মৃত্যু হৈছে পূৰ্বৰ তুলনাত বহু হ্ৰাস হৈছে এই মৃত্যুৰ সংখ্যা আৰু যিহেতু কাৰ্বি আংলঙৰ দিশে গতি কৰিছে যিসমূহ বন্যপ্ৰাণী সেই বন্যপ্ৰাণীসমূহ সুৰক্ষা দিবলৈ কাৰ্বি আংলং বন বিভাগ আৰু আৰক্ষীয়ে দিনে নিশাই কাৰ্বি আংলং পাহাৰত তেওঁলোকে অভিযান চলাইছে টহল কৰিছে কাৰণ সেই বন্যপ্ৰাণীসমূহ সুৰক্ষা দিয়াটো প্ৰয়োজন কাৰণ তাত বহুত দুষ্কৃতিকাৰে বিভিন্ন সময়ত সেই পাহাৰলৈ যোৱা বন্যপ্ৰাণীসমূহ হত্যা কৰাৰ চেষ্টা কৰে আৰু যিহেতু কালি দেখা পোৱা গ'ল যে মুখ্যমন্ত্ৰীগৰাকী নিজে বান পৰিস্থিতিৰ ইয়াৰ বুজ ললেহি তাৰপিছতে তেওঁ 4খন জিলাৰ আচলতে যি আৰক্ষী প্ৰশাসন বা জিলা প্ৰশাসন আছে তেওঁলোকক নিৰ্দেশ জাৰি কৰিছে যে কোনো কাৰণতে আচলতে যি দুষ্কৃতিকাৰীৰ হাতত বন্যপ্ৰাণী মৃত্যু নহয় আৰু যি 37 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ অতিক্ৰম কৰা বন্যপ্ৰাণী যাতে মৃত্যু নহয় তাৰ বাবে নিৰ্দেশ দিছে আৰু যিহেতু পানী বৰ্তমান বান পৰিস্থিতি সাম কটা নাই পানী আচলতে লাহে লাহে বাঢ়ি আছে বুলি আমি ইতিমধ্যে আজি পুৱাৰ ভাগত যিটো তথ্য পাইছো বাঢ়ি আছে বুলি গম পাইছো কিন্তু লাহে লাহে বাঢ়িছে যিহেতু বাঢ়ি থকা দেখি গধূলিলৈ হয়তো আৰু অধিক জটিল হ'ব পাৰে ধন্যবাদ জনাইছো আপোনাক আৰু দ্বিতীয় দিনাও অপৰিৱৰ্তিত হৈ আছে কলিয়াবৰৰ বান পৰিস্থিতি হাতীমুৰাত কলং নদীৰ বাঢ়নি পানীয়ে মথাউৰি চিঙাত বানে ক্ৰমাৎ জটিল ৰূপ ধাৰণ কৰিছে মথাউৰি আৰু ৰাষ্ট্ৰীয় ঘাইপথৰ কাষৰ অস্থায়ী শিবিৰত আশ্ৰয় লৈছে প্ৰায় 200+ বানাক্ৰান্ত গৰু ছাগলীকে ধৰি অন্যান্য পশুধনৰ সৈতে সহাৱস্থান কৰিব লগা হৈছে ৰাইজে জখলাবন্ধাৰ কেৰী বাকৰি হেনচুৱা বাণীপুৰ দেৱসত্ৰ কটিয়ৰী ঢেকিয়াল গাঁওকে ধৰি কলংপৰীয়া ৰাইজৰ ঘৰ দুৱাৰ বুৰ গৈছে বানত কেইবাটাও পথৰ ওপৰেদি বাঢ়নি পানী বৈছে এয়া কলিয়াবৰৰ দৃশ্য দেখুৱাইছোঁ আমি কলিয়াবৰত বান পৰিস্থিতি হাতীমুৰা মথাউৰি ভঙাৰ পিছতে কেনেধৰণে প্লাৱিত হৈছে জিলা আয়ুক্তগৰাকীয়ে কৈছিলে যে 17খনকৈ গাঁও প্লাৱিত হ'ব একো একোখন ঘৰ কেনেধৰণে পানীত ডুব গৈছে চাওক আৰু এই যি ক্ষতি এই ক্ষতি পূৰণ কৰা কিমান দূৰ সম্ভৱ হ'ব পাৰে এখন বিদ্যালয় এনেধৰণে পানীত ডুব গৈছে ৰাইজে নিজাববীয়াকৈ কাৰণ হঠাৎ যিহেতু মথাউৰি ভাঙিছে কাৰণ তেওঁলোকে আশ্বস্ত হৈ আছিলে মন্ত্ৰীয়ে আশ্বস্ত কৰিছে বিভাগে আশ্বস্ত কৰিছে যিহেতু
স্লুইজগে দিয়াই হৈছে, মথাউৰি নতুনকৈ আকৌ মজবুতকৈ নিৰ্মাণ কৰা হৈছে। গতিকে অভাৱনীয় এটা পৰিস্থিতিৰ সন্মুখীন হ'ব পৰাকৈ তেওঁলোকে সাজু হৈ থকা বিশেষভাৱে নাছিল, কাৰণ যিহেতু ছটা বছৰ তেওঁলোকে দেখা নাই, ছটা বছৰ পূৰ্বে তেওঁলোকে দেখিছিল সেই জলপ্ৰলয়। গতিকে তাৰপিছতে তেওঁলোকে এনেধৰণে সাজু হৈছে, সাজু হৈ তেওঁলোকে বিদ্যালয়সমূহ যিবোৰ অৱশ্যে তাৎক্ষণিকভাৱে যিহেতু বিদ্যালয়সমূহ খালী কৰা বা বিদ্যালয়সমূহত থকাৰ ব্যৱস্থা কৰা, ঠিক তেনেধৰণে য'ত য'ত যেনেধৰণে পাৰে সেই আটাইখিনি ব্যৱস্থা অৱশ্যে প্ৰশাসনে কৰিছে। গতিকে তেওঁলোকক উদ্ধাৰৰ ক্ষেত্ৰতো বিষয়া তাত ৰখা হৈছিলে, আনিবলৈ তেওঁলোকক ব্যৱস্থা কৰা হৈছিলে। কিছু লাইভ ভিজুৱেলছ আমাৰ হাতত আহিছে, আমি দেখুৱাইছোঁ। এয়া হৈছে তেওঁলোকে নিজৰ টালি টোপোলা বান্ধি তেওঁলোকে ইয়াত পথৰ দাঁতি তেওঁলোকে আশ্ৰয় লৈছে। আজিৰ দিনটোৰ সবিশেষ আমাক জনাব আমাৰ সাংবাদিক দিবাকৰ, আমাৰ সৈতে আছে দিবাকৰ। নিশ্চয়কৈ বাপৰি, মই এই মুহূৰ্তত উপস্থিত আছোঁ হাতীমৰা সেই ভগ্ন অংশত, আৰু মই দেখুৱাম এই পৰিৱেশ এতিয়াও সেই হাতীমৰা ভগ্ন মাথাউৰিয়ে হোৰাহোৰে ব্ৰহ্মপুত্ৰৰ পানী কলঙলৈ বৈ আছে। এই দৃশ্য আমি দেখুৱাই আছোঁ সেই স্থানত য'ত কালি এই স্থানত হাতীমৰা বান্ধ ভাঙি ব্ৰহ্মপুত্ৰৰ পানী হোৰাহোৰে কলঙলৈ প্ৰৱেশ কৰিছিল, আৰু যাৰ ফলত বহু গাঁও এতিয়া প্লাৱিত হৈছে আৰু ন ন অঞ্চল প্লাৱিত হৈ আছে। ৰাস্তাৰ কাষত বিদ্যালয়ত মানুহে আশ্ৰয় ল'বলগীয়া আছে, গৰু ছাগলীৰ লগত একেলগে সহ অৱস্থান কৰিবলগীয়া আছে, আৰু একেই পৰিৱেশ আছে। কালিও যি পৰিৱেশ, আজিও সেই একেই পৰিৱেশ আছে, আৰু ইয়াত একাংশ লোক আহিছে, তেওঁলোকে এই হাতীমৰা ভগ্ন অংশ চাবলৈ বহু লোকে অহা দেখা গৈছে, আৰু যি এই স্থানৰ পৰা এতিয়াও দেখা গৈছে এই ব্ৰহ্মপুত্ৰৰ এই স্থানৰ পৰা এতিয়াও এই যি ভগ্ন অংশৰে এনেদৰে পানী এতিয়াও বৈ আছে কলঙলৈ, আৰু যি বান পৰিস্থিতি কলিয়াব এতিয়া অপৰিৱৰ্তিত হৈ আছে, কিয়নো এতিয়াও বহু লোক ৰাস্তাৰ কাষতে আছে আৰু বহু ঘৰ দুৱাৰ এতিয়াও বানৰ তলত ডুবি আছে। আৰু এই স্থানত আমি কালি দেখুৱাইছিলোঁ এই স্থানতে কালি যিটো হ'ল তাৰ পাছত এতিয়া আপুনি যিখিনি দৃশ্য দেখুৱাইছে কালিতকৈ আৰু বেছি এনেধৰণে যেনেকৈ কোৱা হৈছিলে যে সময় অনুযায়ী হয়তো আৰু বেছি ফাট মেলিব বা আৰু বেছি ভাঙি পৰিব, ছিগি পৰিব, মথাউৰি ছিঙিব, গতিকে সেয়াই দেখিছোঁ এতিয়া আমি। এতিয়া আমি আহিছোঁ যে এতিয়া এই যি প্লাৱিত অঞ্চলসমূহৰ পৰা কিমান সংখ্যক লোকক তাৰ পৰা অনা হ'ল, নিৰাপদ স্থানলৈ অনা হ'ল, সেই প্ৰশাসনৰ যিখিনি ব্যৱস্থা তেওঁলোকে এই মথাউৰিৰ ওপৰত থিয় হৈ প্ৰতিশ্ৰুতি দিছিল কালি পুৱাৰ ভাগত, সেয়া কিমান দূৰ সম্পন্ন হৈছে? নিশ্চয়কৈ বাপৰি, কালি নিশাৰ ভাগতো মুখ্যমন্ত্ৰীও আহিছিল এই স্থানলৈ, আহিছিল আৰু এই ভগ্ন অংশ পৰিদৰ্শন কৰিছিল, আৰু তাৰপিছত দেখা গৈছে যিসকল বানাক্ৰান্ত লোকসকলে নিজাকৈ তেওঁলোকে নিৰাপদ স্থানলৈ ওলাই আহিছে আৰু নিজে নিজে আশ্ৰয় শিবিৰ স্থাপন কৰি ৰাস্তাৰ কাষতে হওক, পথৰ কাষত বা অন্যান্য ব্যৱসায় প্ৰতিষ্ঠানৰ সন্মুখতে তেওঁলোকে আশ্ৰয় লৈ আছে, আৰু প্ৰশাসনৰ ফালৰ পৰা স্কুলবোৰ খুলি দিয়া হৈছে যাতে বানাক্ৰান্ত স্কুলসমূহত তেওঁলোকে যাতে আশ্ৰয় ল'ব পাৰে, আৰু যিধৰণৰ তেওঁলোকক সা সাহাৰ্য দিয়া এয়া আজিৰ পৰা আৰম্ভ কৰিব বুলি প্ৰশাসনে জানিবলৈ দিছে, আৰু ইয়াত বহুত লোক আছে, মই তেওঁলোকৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম যে এই বানৰ ফলত কেনেধৰণৰ ক্ষতিগ্ৰস্ত হৈছে। দেখা গৈছে হাতীমৰা বান ভাঙি বিস্তৰ ক্ষতিগ্ৰস্ত, কি ক'ব? ক্ষতি হৈছে, মানুহে গোটেই ঘৰ এইফালে ডুবি গৈছে, গোটেই ৰাইজৰ হৈ মাথাৰ ওপৰত ঘৰ সাজি আছে চবেই, ৰাতি বৰষুণত তিতি আছে, গৰু ছাগলীৰ অৱস্থা নাই, পানী অলপ এতিয়া ৰৈছে মানে সিফাললৈ, মানে প্ৰায় দুহাতমান পানী অকণমান কমিছে। মানুহবোৰ এতিয়া ক'ত আছে, কি দেখিছে ৰাস্তা কাষত? ৰাস্তাৰ কিনাৰতে আছে, গোটেই পথাৰত আছে, জয়সাগৰ দলন ইফালে, সেইফালেও বৰভগতী মানুহ আছে, তাতে তেনেকৈ আছে আৰু। নিশ্চয়কৈ বহু লোক এতিয়া ৰাস্তাৰ কাষতে থাকিবলগীয়া হৈছে যিহেতু তেওঁলোকৰ বাসগৃহ পানীত বুৰ গৈছে আৰু যি থকাৰ স্থান কমি আছে, সকলো ৰাস্তাৰ কাষলৈ ওলাই আহিছে, ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত নিজাববীয়াকৈ তেওঁলোকে অস্থায়ী শিবিৰ স্থাপন কৰি তেওঁলোক আছে, আৰু প্ৰশাসনৰ ফালৰ পৰা যিসমূহ ব্যৱস্থা কৰা হৈছে সেয়া পৰৱৰ্তী সময়ত আমি নিশ্চয় দেখুৱাম, কিন্তু এই মুহূৰ্তলৈকে প্ৰশাসনৰ ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা কৰা নাই বা পৰৱৰ্তী সময়ত হয়তো কৰিব, কিন্তু এই মুহূৰ্তলৈকে আমি যি দৃশ্য দেখুৱাইছোঁ এয়া হাতীমৰা দৃশ্য। হাতীমৰাত এতিয়াও পানী, হাতীমৰা যি ভগ্ন অংশ এতিয়াও পানী গৈ আছে কলঙলৈ, আৰু ন ন অঞ্চল প্লাৱিত হৈ এটা বহুতো বাট পথ কিন্তু পানীৰ তলত বুৰ গৈছে, আৰু ন ন অঞ্চললৈ পানী সম্প্ৰসাৰিত হৈছে, স্কুল কলেজ বিভিন্ন চৰকাৰী কাৰ্যালয় পানীত কিন্তু ডুব যোৱা পৰিলক্ষিত, আৰু আমি এই স্থানৰ পৰা দেখুৱালোঁ যে কিদৰে এতিয়াও অপৰিৱৰ্তিত।
আৰু ইফালে গহপুৰৰ খবৰ জনাম। গহপুৰতো বানৰ সংহাৰ। বানৰ কবলত পৰিছে গহপুৰৰ প্ৰায় 60খনতকৈ অধিক গাঁও। গহপুৰ দাঁতকলা আশ্ৰয় শিবিৰত আশ্ৰয় লৈছে 250জনতকৈ অধিক বানাক্ৰান্ত। প্ৰশাসনৰ ফালৰ পৰা আশ্ৰয় শিবিৰটোত খাদ্যৰ ব্যৱস্থা কৰাৰ লগতে শিশুৰ বাবে আছুতীয়া কক্ষৰ ব্যৱস্থা কৰা হৈছে। এয়া গহপুৰৰ দৃশ্য। গহপুৰত শিশুৰ বাবেও অৱশ্যে আছুতীয়াকৈ তেওঁলোকৰ ব্যৱস্থা গ্ৰহণ কৰা হৈছে, কাৰণ প্ৰায় আমি দেখিবলৈ পাওঁ যে যেতিয়াই বান সমস্যা আহে তেতিয়া বিশেষভাৱে প্ৰভাৱান্বিত হয় শিশুসকল তেওঁলোকৰ ঔষধ পাতিৰ ক্ষেত্ৰতে বা তেওঁলোকৰ খাদ্য। গতিকে এতিয়া সকলোখিনিত ইয়াত গহপুৰৰ এই আশ্ৰয় শিবিৰটোত ব্যৱস্থা কৰা হৈছে। আশ্ৰয় শিবিৰটোত 250গৰাকী বানাক্ৰান্ত আছে। মই পুছাছোঁ গহপুৰৰ দাঁতকলাৰ সাপ্তাহিক বজাৰৰ আশ্ৰয় শিবিৰত, যিহেতু গহপুৰৰ সকলোফালে বান আৰু বানৰ কবলত বহু অঞ্চল এতিয়া প্লাবিত। আশ্ৰয় শিবিৰত 70টাকৈ পৰিয়াল আছে, প্ৰায় 250 লোকে ইয়াত বসবাস কৰি আছে এইকেইটা দিনত, কাৰণ সকলোফালে পানী, তেওঁলোক ঘৰত থাকিব পৰা নাই। এয়া আশ্ৰয় শিবিৰৰ পৰিৱেশ মোৰ কেমেৰা সহযোগে দেখাই আছে এই মুহূৰ্তত। ইয়াত প্ৰায় 70টা পৰিয়ালৰ 250ৰো অধিক লোকে ইয়াত বসবাস কৰি আছে এইকেইটা দিন, কিয়নো তেওঁলোক ঘৰত থাকিব পৰা নাই। ঘৰত পানী, ঘৰততো পুৰা পানী পানী আছে, পুৰা আঠু পৰা বেছি পানী আছে, কঁকাল কঁকাল হৈ গ'ল পানী। এতিয়া আশ্ৰয় শিবিৰত কিমান দিন হ'ল থকা? আজি 2 দিন হৈ গ'ল। হয়, আশ্ৰয় শিবিৰত খোৱা বোৱা এইবিলাক ব্যৱস্থা কেনেকুৱা পাইছে? অলপ কালিতো পাইছিলোঁ খিচিৰি চিচিৰি, আজি ৰাতিপুৱা চিৰা তিৰা দিলে, এতিয়া আকৌ বন চান দিলে, ল'ৰা ছোৱালীৰ কাৰণে কিতাপ চিতাপ দিলে, এতিয়া আৰু কিবা কিবি দিব চাগে দিম বুলি কৈছে। পানী কেনেকুৱা সুবিধা পাইছে? পানী চানীটো ভালে পাইছে বাৰু। হয়, বা চিকিৎসা ইয়াত, সেৱা ইয়াত, ব্যৱস্থা ভালে আছে এতিয়া বৰ্তমানলৈকে। কিবা কম পাইছে নেকি আপোনালোকে আশ্ৰয় শিবিৰত? একোতো এৰি কোৱা নাই বাৰু, অসুবিধাটো পোৱা নাই এতিয়ালৈকে। এই মুহূৰ্তত মোৰ সতীৰ্থই দেখাব, এই মুহূৰ্তত তেওঁলোকে আহাৰ গ্ৰহণ কৰি আছে। শিশু ইয়াত প্ৰায় 100টা শিশু আছে ইয়াত, আৰু আশ্ৰয় শিবিৰ এনেদৰে গহপুৰত মুঠ 4টা আশ্ৰয় শিবিৰ, তেওঁলোকৰ ঘৰ দুৱাৰ পানীৰ কবলত। আৰু এফালে দেখিছোঁ আমি চিকিৎসা সেৱাও আগবঢ়াই থকা পৰিলক্ষিত হৈছে। চিকিৎসাৰ দল এটা টীম আছে, আমি তেওঁলোকৰ লগত কথা পাতিম। আপোনাৰ ওচৰলৈ আহিছোঁ, কওকচোন, যিহেতু ইয়াত প্ৰায় 70টা পৰিয়াল আছে, আপোনালোকে স্বাস্থ্য বিভাগৰ তৰফৰ পৰা তেওঁলোকক কেনেকুৱা চোৱা চিতা কৰিছে, কিয়নো এতিয়া বানপানীৰ সময় আশ্ৰয় শিবিৰত আছে, বিভিন্ন বেমাৰ আজাৰ আক্ৰান্ত হ'ব পাৰে? আমি যিখিনি পাৰোঁ, আমাৰ পৰ্যাপ্ত পৰিমাণে সকলো আমি সুবিধা দিছোঁ তেওঁলোকক, বাত চাৰ জ্বৰ হোৱা পৰা ধৰি লৈ আৰু গোটেইখিনি, মানে এতিয়া 3টা পেচেণ্ট আমি গহপুৰলৈ ৰেফাৰ কৰিলোঁ, 2টা বাচ্চা আৰু এজনী মানে 65ৰ এজৰ বয়সস্থ, তেখেতৰ জ্বৰ হৈ আছিলে, 3জনীক আমি গহপুৰলৈ ৰেফাৰ কৰিছিলোঁ। এতিয়ালৈকে বাইদেউ কিমান লোকক চোৱা হৈছে? 100+ হৈ গৈছে। এতিয়া জ্বৰ আৰু লুজ মোশ্যন এইবিলাকে হৈ আছে। শিশুসকল মোষ্ট প্ৰবেবলি ঠিকে আছে, 2জনক ৰেফাৰ কৰা হৈছে জ্বৰৰ কাৰণে। আৰু যিকোনো মুহূৰ্তত ছিগিব পাৰে বনাই নপমোৱাৰ জাজি নৈৰ ৰিং বান্ধ। জাজি নদীৰ প্ৰবল ঢল আৰু নেৰানেপেৰা বৰষুণৰ ফলত খহিল ৰিং বান্ধটোৰ বৃহৎ অংশ। মাত্ৰ সামান্য এটা অংশহে বাকী ৰৈছেগৈ ৰিং বান্ধটোৰ। শংকাত উজাগৰি নিশা অতিবাহিত কৰিবলগীয়া হৈছে নৈপৰীয়া ৰাইজে, কিন্তু এই পৰ্যন্ত সংশ্লিষ্ট কৰ্তৃপক্ষ কোনো ব্যৱস্থা গ্ৰহণ নকৰাত ৰাইজ আতংকিত হৈ পৰিছে। উল্লেখযোগ্য যে বিগত বৰ্ষত খহনীয়া হোৱা এলেকাত কেইডালমান বাঁহৰ বাঁহ পুতিয়ে দায়িত্ব সামৰিছিল জলসম্পদ বিভাগে। মই এই মুহূৰ্তত কিয়কৈ জাজি নদীৰ এক মই ৰিং বান্ধৰ মই দৃশ্য দেখুৱাই ল'ব বিচাৰিছোঁ, যে অতি ভয়ানক হৈ পৰিছে জাজি নদীৰ যি আচলতে দক্ষিণ পাৰৰ যিটো ৰিং বান্ধ, ইতিমধ্যে প্ৰায় চিগু চিগু হৈ গৈছে। এই দৃশ্যটো চাওক কেনেকুৱা এক পৰিস্থিতিৰ সৃষ্টি হৈছে। মাত্ৰ আমাৰ এহাটো বাকী নাই, এফুটো বাকী নাই, আৰু এই যিটো ভয়াৱহ ৰূপ ধাৰণ কৰিছে এই দৃশ্যটোৱে কিন্তু এই অঞ্চলৰ ৰাইজক যথেষ্ট চিন্তিত কৰি তুলিছে। কাৰণ এই ৰিংবান্ধ ছিঙি নিলে বনাই অঞ্চলৰ যিটো আচলতে মূল মথাউৰি, সেই মথাউৰিটোলৈ প্ৰবল ভাবুকি আহিব। মই দাদা, আপোনাৰ ঘৰ ইয়াতে? মোৰ ঘৰ এই গাঁৱৰে, মই এইখন গাঁৱৰে। হয় হয়, এতিয়া মোৰ ধৰক এতিয়া মোৰ 62 বছৰ চলিছে, আৰু এতিয়ালৈকে এই বিভাগীয় মানুহ এই পৰিস্থিতিত কোনো ইয়ালৈ অহা নাই, কোনোৱে অহা নাই। আৰু এই বান্ধটো ছিগি যোৱাৰ পিছত এই সমগ্ৰ 6টা অঞ্চল প্লাবিত হ'ব, আৰু এই প্লাবিতৰ ফলত জনসাধাৰণৰ কি গতি বিলৈ বিপত্তি হ'ব সেইটো কল্পনা কৰিব নোৱাৰি। মূল মথাউৰিটোলৈ ভাবুকি আহিব? মূল মথাউৰিলৈ ভাবুকিটো নিশ্চয় আহিব, আহিবলৈ নাই, আহি আছে। আৰু ধৰক
এতিয়াও পানী কমা নাই, যথেষ্ট পানী আগুৱাই আহি আছে আৰু এইটো যে আজিৰ ভিতৰত নিছিগিব কোনো বিশ্বাস নাই, বিশ্বাস নাই ছিগি যাব পাৰে আজি ৰাতিটোৰ ভিতৰতে ছিগি যাব, আজি ৰাতিৰ ভিতৰতে ছিগি যাব পাৰে, কাৰণ বেছিকৈ নাই, সহায় নি আছে আৰু এজাক যদি বৰষুণ হয় নিশ্চয় বৰষুণৰ ফলতে আৰু সোনকাল হ'বলৈহে আছে। আপোনাৰ ঘৰ ইয়াতে নেকি? মোৰ ঘৰ ইয়াতে ওচৰতে, আপোনাৰ ওচৰতে মোৰ ঠাইটোলৈ প্ৰশাসনৰ মানুহ কোনোবা আহিছে নেকি? নাই, ইয়াত মই প্ৰশাসনৰ মানুহ কোনো দেখা নাই, মই আৰু এবাৰ এইফালে আহিছিলোঁ তথাপিতো এইফালে কোনো প্ৰশাসনৰ মানুহ কোনো মানুহ দেখা নাই, এইটো ছিগিউ ছিগিউ অৱস্থা হৈ আছে, ৰাতিপুৱাৰ পৰা নালাগে কাইলৈৰ পৰা দেখি আছে, কিন্তু যোৱা বছৰ ইয়াত গোজ মাৰি থৈ যাওঁতেও তেওঁলোকে দেখিছিলে এইখিনি যে এনেকুৱা পৰিস্থিতি, তেওঁলোকে নেদেখাকৈ থকা নাই, তাৰপিছত ছিগাৰ পিছত আহি তেওঁলোক কি কৰিব, মানুহখিনিক উঠোৱাবলৈ আহিবলৈহে হ'ব আৰু, বাদ বাকী একো কাম নাই, তেওঁলোক আহি এনেকুৱা হৈ থাকিলে কিটো হ'ব আৰু, ৰাইজৰ কোন কাৰণে তেওঁলোকৰ প্ৰশাসনে যদি একো ব্যৱস্থা গ্ৰহণেই নকৰে তেতিয়াহ'লে ৰাইজৰ প্ৰতি কোনো ধাউতি নাইকীয়াগতে হ'ল, চৰকাৰ কোনো অৰ্থ নাইকীয়াগতে হৈছে। আৰু এবাৰ পৰিৱেশ দেখুৱাম আমি ডিব্ৰুগড়ৰ। ডিব্ৰুগড়ৰ ৰাজপথত এতিয়া ৰাবাৰ বোট চলিবলগীয়া এটা পৰিৱেশৰ সৃষ্টি হৈছে। কৃত্ৰিম বানত আবদ্ধ লোকসকলক উদ্ধাৰ কৰাৰ বাবে ৰাবাৰ বোটেৰে উদ্ধাৰ অভিযান চলাইছে SDRF আৰু অগ্নি নিৰ্বাপক বাহিনীয়ে, কিন্তু এয়া হৈছে ডিব্ৰুগড় চহৰ অঞ্চল, চহৰ অঞ্চলতে এই দশা হৈছে আৰু বিশেষভাৱে ডিব্ৰুগড় চহৰৰ নলা নৰ্দমা সুৰ পৰিকল্পনাৰ অভাৱতে কৃত্ৰিম বানে ভয়ংকৰ ৰূপ লৈছে। কেইবাটাও দৃশ্য দেখুৱাইছোঁ, 7 দিন ধৰি আবদ্ধ হৈ আছে চহৰবাসী, 7 দিন ধৰি দোকান পোহাৰ চহৰ অঞ্চলত বন্ধ হৈ আছে, তাৰ মাজত এয়া ৰাবাৰ বোট চলিছে। আৰু ডিব্ৰুগড় চহৰৰ নলা নৰ্দমাৰ সুপৰিকল্পনাৰ অভাৱত কৃত্ৰিম বানে ভয়ংকৰ ৰূপ ধাৰণ কৰিছে। কৃত্ৰিম বান সন্দৰ্ভত নিৰ্বিকাৰ কিন্তু জিলা আয়ুক্ত পৌৰ নিগম, তাকে লৈ ক্ষোভিত হৈ পৰিছে জনতা। আমি কেইটামান ভিজুৱেলছ দেখুৱাইছোঁ, এয়া ৰাবাৰ বোট চলাই উদ্ধাৰ অভিযান চলাই আছে, তাত আমি দেখুৱাই গৈছোঁ ৰাবাৰ বোট চলাই কেনেধৰণে উদ্ধাৰ অভিযান চলিছে। কৃত্ৰিম বানত আবদ্ধ লোকসকলক উদ্ধাৰ কৰা হৈছে, এয়া চহৰ অঞ্চলৰ দৃশ্য দেখুৱাইছোঁ য'ত স্মাৰ্ট চিটিৰ কথা কোৱা হৈছে, গতিকে এয়া হৈছে তাৰে এটা অংশ, তাৰে এটা ৰূপ। গতিকে ইয়াৰ মাজত যিহেতু বিদ্যুৎ সেৱা ব্যাহত হৈ পৰিছে, খোৱা পানী, নিত্য ব্যৱহাৰ্য পানীৰ অভাৱ হৈছে, বিশুদ্ধ পানীৰ অভাৱ হৈছে, এটা হাহাকাৰ অৱস্থাৰ সৃষ্টি হৈছে। আজি 7 দিন হ'ল, 7 দিন ধৰি প্ৰায়খিনি দোকান পোহাৰ চহৰ অঞ্চলত বন্ধ হৈ আছে, তাৰ মাজত এনেধৰণে আবদ্ধ হৈ থকা লোকসকলক ৰাবাৰ বটেৰে উদ্ধাৰ কৰিছে। আৰু ইয়াত বিশেষভাৱে ক'ব পাৰি যে যিসমূহ তাত নলা নৰ্দমা আছে সেইবোৰ সুপৰিকল্পিতভাৱে নিৰ্মাণ নাই কৰা, আজি বছৰ বছৰ ধৰি এনেধৰণেই আছে। আৰু ৰাইজে এটাই অভিযোগ আনিছে যে বছৰ বছৰ ধৰি এই নলা নৰ্দমা সুপৰিকল্পিতভাৱে যদি নিৰ্মাণ কাৰ্য চলিলেহেঁতেন, নিৰ্মাণ হ'লহেঁতেন, আজি অন্তত এই দশা ডিব্ৰুগড়বাসী ৰাইজৰ নহ'লহেঁতেন। কিন্তু এই গোটেই বিষয়টো লৈ জিলা আয়ুক্ত বা পৌৰ নিগম একেবাৰে নিমাত, কেইটামান পাম্প লগাই পানী ব্ৰহ্মপুত্ৰত পেলোৱাৰ ব্যৱস্থা কৰিছে, কিন্তু সেয়াও আনকি অহাৰ প্ৰতিপন্ন হৈছে। নলা নৰ্দমাত জাবৰ, জোঁথৰ, প্লাষ্টিকৰ বটল পেলোৱাৰ ফলত বন্ধ হৈ পৰিছে নলা নৰ্দমাসমূহ। এইখিনিতে কিন্তু ৰাইজৰো কৰণীয় আছে, যাৰ ফলত পানী ওলাই যাব নোৱাৰাত এই ভয়ংকৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। অৰ্থাৎ বহু লোকে যিহেতু থাউকতে তেওঁলোকে নলাটো পায় তাতে পানী বটল পেলাই দিয়ে, সেইবোৰেও আনকি এতিয়া এই দশাৰ সৃষ্টি কৰিছে, এই পৰিৱেশৰ সৃষ্টি কৰিছে, এই সমস্যাৰ সৃষ্টি কৰিছে। কেন্দ্ৰীয় কাৰাগাৰৰ দৃশ্য দেখুৱাইছোঁ, য'ত কেন্দ্ৰীয় কাৰাগাৰৰ চৌহদত পানী উঠিছে, যিকোনো মুহূৰ্তত জেলৰ ভিতৰলৈ পানী সোমোৱাৰ সম্ভাৱনা অধিক হৈ পৰিছে, হোটেললৈ স্থানান্তৰিত কৰাৰো সম্ভাৱনা আছে বুলি ইতিমধ্যে জানিব পৰা গৈছে, যদিও বা এতিয়ালৈকে নিশ্চিতি প্ৰদান নাই কৰা। আৰু এই মুহূৰ্তত জেচিমৰ ওচৰলৈ যাম, জেচিম আছে আমাৰ সৈতে। জেচিম, 7 দিন হ'ল, পৰিৱেশ একেধৰণে আছে জেচিম? হয় পাপৰি, News18ৰ সমূহ দৰ্শকক ডিব্ৰুগড়ৰ শেহতীয়া বান পৰিস্থিতি লৈ মই উপস্থিত আছো ডিব্ৰুগড় চহৰৰ মাজমজিয়াত, আৰু ডিব্ৰুগড় মহানগৰৰ মাজমজিয়াত বুলি ক'ব লাগিব। আৰু ডিব্ৰুগড়ৰ বৰ্তমান যি পৰিৱেশ আছে, কিছু পৰিমাণে আচলতে ডিব্ৰুগড় আজি পানীসমূহৰ ওলাই যোৱাৰ আমি দেখিছোঁ, পানী কমাৰ আচলতে দৃশ্য দেখিছোঁ। কালিলৈকে চহৰৰ মাজমজিয়াই থানা চাৰিআলি অঞ্চল ইয়াতে ফুটপাথসমূহ যথেষ্ট ডুব গৈ আছিলে, কিন্তু আজি ফুটপাথ দেখা গৈছে, ওলাই পৰিছে, আৰু পানী যদিও যথেষ্ট ঠাই আচলতে মুকলি হৈছে যদিও, কিন্তু আৰু আন বহু ঠাই বৰ্তমানেও আগৰ প্লাবিত অৱস্থাতে আছে। আচলতে এতিয়া পানী ওলাই যোৱাৰ সময় আচলতে যিহেতু বৰষুণ হোৱা নাই, বৰষুণ যোৱা নিশাৰ পৰা বৰষুণ এটোপালো বৰষুণ পোৱা নাই, কিন্তু এটোপালত ক'ৰবাত বৰষুণ পৰিছে, কিন্তু বৰষুণ অভাৰঅল বৰষুণ নাই, যাৰ ফলত পানী ওলাই যোৱাত সুবিধা হৈছে, কিন্তু পানীৰ স্তৰটো বৰ শ্লোলি কমিছে, লাহে লাহে কমিছে, আৰু তাৰ লৈ ভবা হৈছে যে আগন্তুক 3 দিনলৈ এই পানীসমূহ থাকিব,
তার পাছতে আসলে ক্রমান্বয়ে একেবারে শুকান অবস্থাটা আহিব যদি বরষুণ নিদিয়ে, কিন্তু বরষুণ দিলে পুনের পানি বাড়ি আর এই স্থায়ী সমাধান নাই বলে আমি যেটা গমেই পাইছো, যেহেতু নদী স্তর উপর আর ব্রহ্মপুত্র ডিব্রুগড় চহরের স্তর তলত, তার উপরই কিন্তু এই আবর্জনা মানে রাতেপা ভিজুয়াল দেখাছো যে ডিব্রুগড় মিউনিসিপাল কর্পোরেশন বা ডিব্রুগড় পৌর নিগমে আবর্জনার কথা কই আছে, বিধায়কে আবর্জনার কথা কই আছে, এই বাচ্চা কিটা স্কুলের পর আহি আসলে সরু লড়াকিটা সেইকিটা পানিত পড়ি গেছে, স্কুল নয় আসলে সাইকেল লো আহি আসলে পানিতে পড়ি গেল, তেওঁলোকে এই দৃশ্য এনেদরে বহু দৃশ্য দেখা গেছে ডিব্রুগড় মহানগরত বর্তমান। আর এই সামগ্রিক পরিবেশ যদি দেখাও মই পথ সমূহের মাজত এতিয়া যুম আটাইতকৈ ডাঙর কথা হব ইয়ার পাছত পথর যে অবস্থা আমি দেখিছো যুম পথ সম্পূর্ণ সুন্দর অবস্থা আসলে সেই পথ সমূহ কিন্তু পাপড়ি এটা ভাঙি গেছে, বহু ঠাই ক্ষত বিক্ষত অবস্থা ডিব্রুগড়ের পথ, এটা শহর মহানগরের মাজর বহু পথ এটা আসলতে আমি দেখিছো যে ভাঙি গেছে, টুকুরা টুকুরা হয়েছে, আর ইয়ার পোস্ট পোস্ট আসলতে আর্টিফিশিয়াল ফ্লাডর যে অবস্থা হব সেয়া কিন্তু লক্ষণীয় হব, আর বেমার আজারের পর আদি করে বিভিন্ন, কারণ এই পানি সমূহ নলা নর্দমা সকল একলগ একত সকলো নলা নর্দমা পানি একত্রিতভাবে ওলাই আসলে ইয়ার পাছত যেটা রোদ পড়ব ধূলি হব আর এই ধূলির পর কি কি স্বাস্থ্যর আসলে অবনতি ঘটব সেয়া কিন্তু কব নি, যথেষ্ট শোচনীয় পরিবেশের সৃষ্টি হওয়ার সম্ভাবনা আছে পোস্ট যুক্ত আর্টিফিশিয়াল ফ্লাড ডিব্রুগড়ের, তারপর কিন্তু লক্ষণীয় হব পাপড়ি আর ডিব্রুগড়ের ইয়ার ডিব্রুগড়ের উপকণ্ঠ অঞ্চলের টেঙাখাটত কিন্তু ভয়াবহ পরিস্থিতি, বানে সংসারী রূপ ধারণ করেছে, তাত খোয়াঙতো মাথার উপরে রাস্তার উপরে পানি বাগরিছে, বিভিন্ন অঞ্চল শ শ গাঁও প্লাবিত হয়ে আছে, ডিব্রুগড়ের যে শেহতীয়া আপডেট আছে মই রাজ্যে বান বিভীষিকা বিভিন্ন প্রান্তর পর আমি দেখালো শেহতীয়া বানর যে আপডেট সেই সময় আমি দেখাই গেছো, রাজ্যের 28 জেলার 2208 গাঁও ইতিমধ্যে বানর কবলত পড়েছে, নেড়ানেপেড়া বরষুণের ফলত বিপদ সীমার উপরে বইছে বরাক, ব্রহ্মপুত্রকে ধরে কেবাখনো নৈ উপনৈর জলস্তর, বানত ক্ষতিগ্রস্ত হয়েছে 11,34,446 লোক, রাজ্যের 499 আশ্রয় শিবিরত আছে 18,459 জন বানাক্রান্ত, আশ্রয় শিবিরত আছে 7,816 জন পুরুষ, 6,513 গৰাকী মহিলা, রাজ্যের আশ্রয় শিবিরত আছে 4,040 শিশু, বর্তমানে রাজ্য বানত মুঠ 38 গৰাকী লোকের সলিল সমাধি ঘটিছে, ইফালে বানর কবলত পড়েছে কাজিরঙা রাষ্ট্রীয় উদ্যানের বহু অংশ, বানর কবলত পড়েছে মুঠ 8,32,099 জীব জন্তু, তিনচুকীয়াতো চাহ মজদুর সেবা কেন্দ্র প্রাথমিক বিদ্যালয় আশ্রয় শিবির আমি দেখাই যাম, আর আমার সঙ্গে আছে উপাসনা, গতি উপাসনায় আমাকে সবিশেষ জানাব, উপাসনা সংযুক্ত হয়েছে আপনার সঙ্গে, হয় পাপড়ি নিশ্চয়কৈ যেহেতু এসপ্তাহ ধরে নেড়ানেপেড়া বরষুণের ফলত বানর যে বিভীষিকা সেয়া আমি দেখিলে পাইছিলো, আর তিনিচুকীয়া যেহেতু একই পরিবেশ প্রায় 70,000 অধিক লোক ইতিমধ্যে বানত বানাক্রান্ত হয়েছিলে, আর মই এই মুহূর্তে উপস্থিত আছো এখন একটা রিলিফ ক্যাম্পত, আর সেই রিলিফ ক্যাম্পর যে দৃশ্য মানে দেখাইছো চাহ মজদুর সেবা কেন্দ্র প্রাথমিক বিদ্যালয়ত মানে উপস্থিত আছো, আর এই বিদ্যালয় যেহেতু তিনদিন ধরে প্রায় 200 অধিক পরিয়াল ইয়াত রিলিফ ক্যাম্পত আসে, যেহেতু এই তিনদিনের ভিতর আসলে কেবাজনো মন্ত্রী আহি পরিদর্শন করেছে, বুজ লৈছে স্বাস্থ্যর বুজ লৈছে, আর রিলিফ সমূহ এই ক্যাম্পত দিয়া হয়েছে, আর তিনিচুকীয়া জেলাত যেহেতু মুঠ প্রায় কেবাটাও রিলিফ ক্যাম্প করা হয়েছিল, কিন্তু এই মুহূর্তে যেহেতু মই চাহ মজদুর সেবা কেন্দ্র প্রাথমিক বিদ্যালয় উপস্থিত আছো পাপড়ি, কিন্তু একটা ভাল খবর যে এই যে বানর যে তাণ্ডব সেয়া বর্তমান কিছু রেহাই পাইছে, যেহেতু পুয়ার ভাগতে যেহেতু বতর কিছু সলনি হয়েছে, আর তার বাবে দেখা গেছে যখন লোক রিলিফ ক্যাম্পত আসে ইতিমধ্যে রিলিফ ক্যাম্পর পর বিদায় লৈছে, এয়া আমি দেখাইছো দৃশ্য একটা কোঠার ভিতর আমি সুমাইছো, ইয়াত যেহেতু প্রায় কব লাগবে 200 অধিক পরিয়াল পাপড়ি ইয়াত আসিলে, কিন্তু আজির ভাগত পুয়ার ভাগতে পরিয়াল সমূহ যেহেতু নিজের ঘরলে আসলে ঢাপলি মেরেছে, নিজের আপন ঘর চাবলে ঢাপলি মেরেছে, যেহেতু যেহেতু আজি প্রায় তিন দিনের পর যেহেতু এই রিলিফ ক্যাম্পতে আসিলে, আর আমি দেখাইছো তিনিচুকীয়ার পরিবেশ, তিনিচুকীয়াত যেহেতু সর্বমুঠ ইতিমধ্যে জেলাখনতে আসলে 70,000 অধিক লোক বানাক্রান্ত হয়েছে, তার তিনিচুকীয়া সার্কেলের যদি আমি কবলে যাও তার যেহেতু 14,000 আটাইতক
হৈ যেটো ক্ষতিগ্রস্ত হৈছে ডুমডুমা সার্কেল ডুমডুমাত প্রায় 35,000 উপৰত আসলে 35,000 উপৰত লোক আক্রান্ত বানাক্রান্ত হৈছে। হদিয়া যদি সার্কেলের কথা কবলে যাও হদিয়াত প্রায় 15,000 অধিক লোক আক্রান্ত বানাক্রান্ত হৈছে। আর মার্ঘেরিটার যদি কথা কবলে যাও তাত 8,000 লোক বানাক্রান্ত হৈছে। আর তেনে ধরনের পাপড়ি যদি তিনজন লোক ইতিমধ্যে তিনিচুকীয়া জেলাখন মৃত্যু মুখতো পৰিছে। বানর যে ডিব্রু সৈখোৱা রাষ্ট্রীয় উদ্যান বানর কবলত আছে তাত থকা যখন জীব জন্তু তাত উখ স্থান বিচারি আসলে ঢাপলি মেরিছিল লাইকা দুধিয়াকে ধরে কেবাটাও গাঁও বানাক্রান্ত হয়েছিল পাপড়ি। কিন্তু এই মুহূর্তে যেহেতু কেন্দ্রের যে চোয়া চিতা করেছিল মানে তেওঁৰ ওচৰলৈ আহিছোঁ দাদা, পরিয়াল সমূহে যেহেতু রিলিফ পোৱা ইতিমধ্যে আমি দৃশ্য দেখিছোঁ, যোৱাকালি রঞ্জিত দাস ডাঙরিয়া মন্ত্রী আহি উপস্থিত হয়েছিল, তেওঁ বুজ লৈছিল, সঞ্জয় কিষাণ ডাঙরিয়া আহিছিল, কি কব পরিয়ালখিনি পুৱাৰ ভাগতে আসলে ইয়াৰ পৰা গৈছিল? আজি পুৱাৰ ভাগত কিছুমান গৈছে আৰু যোৱাকালিও মানে যিখিনি যাৰ ঘৰ শুকাই গৈছে তেওঁলোকো কালিয়ে গৈছে। আৰু ইয়াত মানে তেনেধৰণৰ কোনো একো অসুবিধা দিয়া নাই, খোৱা বোৱা গোটেইখিনি মেডিকেলৰ গোটেইখিনি ব্যৱস্থা কৰি দিছে, তেওঁলোক আহি পেলাই আমাৰ লগত যোগাযোগ কৰিছে আৰু যিকোনো সমস্যাৰ কাৰণে আমাক মানে যোগাযোগ কৰিবলৈ কৈছে, ইমানখিনি আমাক জনাব। উপাসনা ধন্যবাদ, এয়া উপাসনাই আমাক তিনিচুকীয়াৰ পৰা দেখুৱালে। কলিয়াবৰ হাতীমৰা মথাউৰি চিগাৰ তদন্তৰ নিৰ্দেশ মুখ্যমন্ত্ৰী। মঙলবাৰে পুৱাৰ ভাগতে চিগিছিল হাতীমৰাৰ মথাউৰি, নতুনকৈ নিৰ্মাণ কৰা স্লুইচ গেটৰ সমীপতে চিগিল মথাউৰি, নিশা ভগ্ন মথাউৰি পৰিদৰ্শন কৰি মুখ্যমন্ত্ৰী তদন্তৰ নিৰ্দেশ। দ্বিতীয় দিনাও অপরিবর্তিত কলিয়াবরের বান পরিস্থিতি, হাতিমুড়া মথাউরি ভাঙি কলঙে সৃষ্টি করা বানে লৈছে জটিল রূপ। মথাউরি রাষ্ট্রীয় ঘাইপথের কাষত পতা অস্থায়ী শিবিরের জখলাবন্ধা উচ্চতর মাধ্যমিক বিদ্যালয়ত আশ্রয় লৈছে বর্ণাঢ্য। এতিয়াও অপরিবর্তিত কাজিরঙার বান পরিস্থিতি, রাষ্ট্রীয় বিধানখনের 167টা বন শিবির জলমগ্ন, বানর গড় পোয়ালিকে ধরে মুঠ 5টা বন্যপ্রাণী মৃত্যু, কাজিরঙার বান পরিস্থিতি পরিদর্শন মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মার, দেরগাঁওত প্রশিক্ষণরত 100 বনকর্মীক কাজিরঙাত মোতায়েন করা হব বলে ঘোষণা মুখ্যমন্ত্রী। রাজ্যের শেহতীয়া বানর প্লাবিত 28খন জেলার বিস্তৃত অঞ্চল, বানর কবলত পড়েছে 11 লাখতকৈও অধিক লোক, রাজ্যের ভিন্ন প্রান্তর 489টা আশ্রয় শিবিরত আশ্রয় লৈ আছে 18,000 লোকে, বানর কবলত 8 লাখ জীব জন্তু। বৰপেটা জেলাত প্রশাসনের সম্ভাব্য বানর সতর্কতা জারি, জেলাখনের কেবাখনো নদী বিপদসীমার উপরে বই থাকার বাবে বানর আশঙ্কা বৃদ্ধি, বিপদসীমার 1 মিটারের উপরে বইছে ব্রহ্মপুত্র, বিপদসীমার উপরে বইছে বেকি, ভেলেং, নখন্ডা, মরা চাউল খোৱানো। উত্তর প্রদেশের হাথরাসত পদপিষ্ট হয়ে পুরুষ মহিলা সহ শতাধিক লোকের মৃত্যু, আহত কেবাজনকো উদ্ধার করে হাসপাতালত ভর্তি, সৎসঙ্গর সামরণী অনুষ্ঠানের মাজতে হাথরাসত ভয়ঙ্কর ঘটনা, হাথরাস ট্র্যাজেডিক লোক শোক প্রকাশ প্রধানমন্ত্রী নরেন্দ্র মোদীর, নিহত পরিয়ালক 2 লাখ টাকা দিয়ার ঘোষণা সরকার। রাজ্যের কেবাখনো জেলার বাঢ়নী পানিয়ে ভাঙিছে ইটোর পিছত সিটো মথাউরি, মাজুলী কলিয়াবর ডিব্রুগড়ত মথাউরি ভাঙি প্লাবিত হয়েছে বিস্তীর্ণ অঞ্চল, রূপহীহাটর ভূরবন্ধাত বানর কোবাল ফুটে ছিঙিলে কৃষি বান্ধ, বারিষার পূর্বে মথাউরি মেরামতি নকরা বলে জলসম্পদ বিভাগের বিরুদ্ধে কুব নৈ পরিয়ার, যিকোনো মুহূর্তত ভাঙিব পারে আন কেবাটাও মথাউরি। ধারাহার বরষুণের ফলত লগতে চুবুরিয়া, অরুণাচল, মেঘালয়, মিজোরাম, সিকিমত ভয়ঙ্কর ভূমিস্খলন, শিলচরের উদারবন্দত ঘরের উপর দেওয়াল খহি 5 মহিয়া শিশুসহ পিতৃ মৃত্যু, অরুণাচলের তিপ্পিত পাহাড়ের শিলমাটি খহি বন্ধ টাওয়াংলে যাওয়া পথ ভূমিস্খলনত, মিজোরাম সিকিমতো ব্যাহত যাতায়াত। সংসদের মজিয়াত রাহুল গান্ধীয় হিন্দুক করা অপমানক প্রত্যুত্তর প্রধানমন্ত্রী নরেন্দ্র মোদী, হিন্দুক ডেঙ্গু মেলেরিয়ার সঙ্গে রিজনী সহ্য করা নহব বলে হুঙ্কার প্রধানমন্ত্রী, রাজনৈতিক স্বার্থের সু হিন্দু পরম্পরা পরিকল্পিতভাবে আক্রমণ করার অভিযোগ, হিন্দু সমাজ সজাগ হবর হল বলে সদনত উদাত্ত ভাষণ প্রধানমন্ত্রী। পরজীবী কংগ্রেসে নষ্ট করেছে বিরোধী মিত্র দলের ভোট ব্যাঙ্ক, সংসদত কংগ্রেসের পরজীবী আখ্যা দিয়ে তীব্র কটাক্ষ প্রধানমন্ত্রী নরেন্দ্র মোদীর, জিরো পাই হিরোর ভাব দিয়া কংগ্রেস দলে কেবল উশালৈহে আছে বলে কটাক্ষ, জাত পাতর আধারত কংগ্রেসে দেশক ভাগ ভাগ করার অভিযোগ প্রধানমন্ত্রী।